হয় ময়ো জানিব পাৰিছো ময়ো দেখিছো তেওঁ নিৰপেক্ষ অপিনিয়ন পোল এটা কৰিবলৈ চেষ্টা কৰিছে আৰু জুৱা দিন বিলাকত ৰাজনীতিবিদ সকলৰ কাৰণে এটা ৰাজনৈতিক দল বাদ দি বাকি ৰাজনৈতিক দল বিলাকৰ কাৰণে মিডিয়া মানে এক সংকাৰ কাৰণ হৈছে বহু প্ৰতিষ্ঠিত মিডিয়াই যিবিলাক ন্যাশনাল লেভেলৰ ইন্টাৰনেশনাল লেভেলৰ তেওঁলোকে মিডিয়া তেওঁলোক পক্ষপাতিত্ব কৰা আৰম্ভ কৰিছে সেই সময়ত নিউজ 18 এ তেওঁলোকে যেটো মানে সৰজমিন তদন্ত কৰি যেটো সমীক্ষা দিছে হে সমীক্ষাটো কিন্তু মই ভাল হৈছে বুলি ভাবিছো আৰু তেওঁলোকৰ যেটো কষ্ট কৰিছে সেইটো একচুয়ালি তেওঁলোকৰ অপিনিয়ন পোলটো খুব ভুল যেন মোৰ লগা নাই শুদ্ধ যেনে মোৰ লাগিছে হয় অহাকালি আমাৰ সিডব্লিউসি আছে আৰু ইতিমধ্যে আমাৰ জ্যেষ্ঠ যে সকল নেতা হেকিনে গাজিয়ে মাতিছে তেখেতে সন্ধিয়া পোৱাকৈ আৰু অহাকালি 11টা বজাৰ পৰা সিডব্লিউসি আছে তাত আনুষ্ঠানিকভাৱে আমাৰ মাননীয় সভাপতি হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই দৰং ওদালগুৰি আৰু কোকৰাঝাৰৰ প্ৰাৰ্থী ডিক্লেয়াৰ দিব যেহেতু দৰং ওদালগুৰিত 4 গৰাকী 5 গৰাকী প্ৰাৰ্থী কোকৰাঝাৰৰ 3 গৰাকী প্ৰাৰ্থী তাৰ পৰা স্ক্ৰিনিং কৰি অহাকালি ঘোষণা কৰিব আৰু আগন্তুক দিনত বিপিএফ দলে 2টা সিটতে সাংঘাতিক ধৰণে প্ৰত্যাহ্বান খাৰা কৰিব পাৰিব আৰু আমি 2টা সিটতে জিকি যোৱাৰ সম্ভাৱনা আছে বুলি মই ভাবো লগতে বিপিএফ দলৰ প্ৰতিদ্বন্দিতা 2টা সিটত 2টা ৰাজনৈতিক দলৰ লগত হ'ব কোকৰাঝাৰত হ'ব ইউপিপিএলৰ লগত বিজেপি সমৰ্থন কৰিব তেওঁলোকক আৰু দৰং ওদালগুৰিত হ'ব ভাৰতীয় জনতা পাৰ্টিৰ লগত তাৰ ইউপিপিএল তেওঁলোকক সমৰ্থন কৰিব কিন্তু মই দেখিছো পপুলেশন প্যাটাৰ্ণৰ পৰা আৰম্ভ কৰি আটাই বিলাক আনকি ডিলিমিটেশনৰ সময়ত মই অনুমান কৰিব পাৰিছিলো যে আমি মাত্ৰ ওদালগুৰি নামেৰে এটা সিট লাগে বিটিসিৰ ভিতৰত বুলি কৈছিল নিদিলে নিদিয়াৰ পিছতো যেতিয়া সিটটো তেওঁলোকে বাহিৰৰ 5টা সমষ্টি অন্তৰ্ভুক্ত কৰি ভিতৰৰ 6টা সমষ্টি মুঠ 11টা সমষ্টি দৰং ওদালগুৰি কৰিলে পপুলেশন প্যাটাৰ্ণ চাই আমি জানিব পাৰিছিল যে বিপিএফ এ এই সিটটোত নিৰ্বাচন খেলা স্থিতি থাকিব আৰু লগে লগে যেতিয়া মানে ভাৰতীয় জনতা পাৰ্টি কংগ্ৰেছ অন্যান্য দলে যেতিয়া প্ৰাৰ্থী ঘোষণা কৰিলে তেতিয়া আমি আৰু বেছি নিশ্চিত হ'ব পাৰিছো যে ভাৰতীয় জনতা পাৰ্টি এটা 20 বছৰ তেওঁলোকৰ এমএলএ জিকাইছে সৰ্বশক্তিমান কংগ্ৰেছ 15 বছৰ শাসন কৰি থকাৰ হেকৰ 5 টাৰ্মটো 2টা টাৰ্মত তাতে ভাৰতীয় জনতা পাৰ্টি জিকিবলৈ সক্ষম হৈছে তাত যথেষ্ট ভাৰতীয় জনতা পাৰ্টি কৌশলগত কাৰণত তাক জিকিব পাৰিছে এক সময়ত ভাৰতীয় জনতা পাৰ্টিয়ে এজিপিৰ সমৰ্থন লৈছে এক সময়ত তেওঁলোকে ভাৰতীয় জনতা পাৰ্টিয়ে বিপিএফৰ সমৰ্থন লৈছে ভাৰতীয় জনতা পাৰ্টিয়ে বৰ কৌশলপূৰ্ণভাৱে তাৰ স্থানীয় ৰাজনৈতিক দল বিলাকৰ সমৰ্থন লৈ যোৱা 20টা বছৰ জিকিছে এতিয়া কিন্তু তেওঁলোকৰ এন্টি এষ্টাব্লিশমেন্ট হ'ব হয় ৰাজ্য চৰকাৰে তাত কাম গুটে অসমত যদি ৰাজ্য চৰকাৰে কাম কৰিছে এইটো ইলেকশন ৰাজ্য চৰকাৰৰ কামৰ নহয় এইটো হ'ব যে সাংসদসকলে সেই অঞ্চলত কি কাম কৰিছে মই আজি আপোনালোকৰ টেলিভিছনৰ চেনেলৰ জৰিয়তে মই আজি জনা পৰ্টেলৰ জৰিয়তে জনাব বিচাৰিছো যে 20টা বছৰত মাননীয় সাংসদসকলে ৰাইজৰ কি কাম কৰিলে তাক মই প্ৰশ্ন সোধাত কৈ দৰং ওদালগুৰি ৰাইজে যিগৰাকী সাংসদ এইবাৰ প্ৰতিদ্বন্দিতা কৰিব তেওঁ দ্বিতীয়বাৰৰ কাৰণে কৰিব তেওঁ প্ৰশ্ন সোধা উচিত আৰু সেই মতে ৰাইজে ভোট দিয়াৰ সিদ্ধান্ত লোৱা উচিত